নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ নতুন এটা ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি মই লৈ আহিছোঁ খ্ৰীষ্টমাছ আৰু নিউ ইয়েৰ ব্লগ। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব। যদি ভাল পায় লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব। বহুত দিন হ'ল ভিডিঅ' দিব পৰা নাই আৰু এইটো ভিডিঅ' বনোৱাও বহুত দিন হ'ল। অসুবিধা হৈ আছিলে, সেইটো কাৰণে দিব পৰা নাছিলোঁ। এতিয়া দিছোঁ, আপোনালোকে আশা কৰোঁ ভিডিঅ' চাই ভাল পালে কমেণ্ট কৰিব। এই আমি গোলাঘাটত ৰখি আছিলোঁ, এতিয়া গোলাঘাটৰ পৰা আকৌ গৈ আছোঁ। যিখিনি পাৰোঁ দেখাম, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু এইডোখৰ আছে নামঘৰ হাবিখন। ৰাস্তাটো আগতকৈ বহুত ভাল কৰিলে আৰু ডাঙৰো হ'ল। ধূলি আছে বহুত, কিন্তু সেউজীয়া পৰিৱেশৰ মাজে মাজে কি যে সুন্দৰ। আৰু গৈ পাই ভিডিঅ' কৰিবলৈ নহ'লে, এইটো 25 তাৰিখৰ হয়, খ্ৰীষ্টমাছৰ দিনা আমি সকলোৱে যাবলৈ ওলাই আছিলোঁ ঘৰত। এয়া গৈ আছোঁ। আমাৰ ঘৰৰ পৰা গীৰ্জাঘৰতে বেছি দূৰ নহয়, আমি চবেই খোজকাঢ়ি যাওঁ। লগত গৈ আছে মোৰ ভণ্টি, মামা ছোৱালী আৰু শাহুমা, দাদা, ভাইটি আৰু বাই আছে লগত। আৰু এইখিনিতে আছে আমাৰ বাৰীডোখৰ, সেইডোখৰ দেখাই দিছোঁ। এইডোখৰ আছে আমাৰ বাৰীডোখৰ, তাৰপিছতে আৰু এইখিনিতে মামাৰ ঘৰ বনাই আছে, সেইটোও দেখাই দিছোঁ। এইটো মামাৰ ঘৰ হয়, বনাই আছে। আৰু এইখিনিত মামী ৰখি আছে আগত আহি।
আৰু এইখিনিত আমাৰ ভাইটি ভণ্টিহঁতে সৰু সৰু গান গাই আছিলে আৰু লগত আছে মানুহ। গীৰ্জাৰ প্ৰাৰ্থনা কৰিবলৈ এনেকৈ বনাই লোৱা হয় কিছুমানত। আৰু এইজনী আছে আমাৰ ৰাণী। আৰু এয়া হৈছে আমাৰ ভণ্টিহঁতে নাচিব লৈছিলে, সেয়াৰো অলপমান তুলি থৈছোঁ। বেছি ভিডিঅ' নাই কৰা, অলপ সেইটোকে আপোনালোকক দেখাইছোঁ। এইটো আমাৰ গাৰোৰ গান হয়। আৰু ইয়াৰ ভণ্টি এজনে নাচি আছিলে, এইটোকো তুলি থলোঁ।
আৰু এইটো হৈছে খ্ৰীষ্টমাছৰ খানা। এয়া সকলোৱে খানা খাবলৈ বহিছে এতিয়া। আৰু দিছোঁ খ্ৰীষ্টমাছত মৰা ফটো দুকপিমান। আৰু মই আৰু এজনী ৰাণী, মোৰ ছোৱালী, আৰু আমাৰ এয়া ফেমিলি ফটো। ফেমিলি ফটো মানে বাই আৰু আছিলে, এয়াহে ফেমিলি ফটো হয়। এয়া নিৰুৱে খানা আছিলে। খানাত আছিলে এইটো গাহৰি আৰু ব্ৰইলাৰ মাছ আছিলে। খ্ৰীষ্টমাছৰ ভিডিঅ' আৰু নিউ ইয়েৰ ভিডিঅ'টো কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। আৰু যদি মোৰ চেনেলত কোনোবা নতুন হয়, প্লিজ বেল আইকনটো টিপি অল কৰি দিব, যাতে আহিব লগা ন'টিফিকেশ্যনসমূহ পাই থাকে। আৰু আকৌ আহিম পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ আহোঁ, ধন্যবাদ। আৰু সকলোৱে ভিডিঅ'টো শেষলৈকে চাই থাকিব। Falling apart, still we hold